আজি আহিছোঁ আমি এইমছত। এয়া এইমছৰ মেইন গেটখন। এতিয়া যাওঁ এইমছৰ ভিতৰলৈ। এখন মেইন গেটখন এইমছৰ। ইণ্ডিয়া অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স গুৱাহাটী। আৰু ভিতৰত যদি খোজকাঢ়ি আহিব এলাহ পায় তেতিয়াহ'লে এয়াৰপৰ্টৰ ভিতৰত যোনবোৰ টমটম টাইপৰ দীঘলীয়া দীঘলীয়া ই ৰিক্সাবোৰ থাকে তাতো আহিব পাৰি। ফ্ৰী হয়, পইচা নলয়। গেটৰ পৰা এইমছলৈ লৈ যায়, কিন্তু আমি খোজকাঢ়িয়ে ভাল পাওঁ যিহেতু সেইকাৰণে আমি খোজকাঢ়ি আহিছোঁ। পাৰ্কিং এৰিয়া, এইপিনে হৈছে পাৰ্কিং এৰিয়া। হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আহিছোঁ আমি এইমছত। এতিয়া বৰ্তমান এইমছত আছোঁ। ফাৰ্ষ্ট এদিন আহিলোঁ, 13 তাৰিখে আহিছিলোঁ আমি এইমছত। এইমছত অহাৰ কাৰণ হ'ল মোৰ হাজবেণ্ডে বম ফুটাইছিলে। বমটো জ্বলাই পেলাই দলিয়াব নাপাওঁতে হাততে ফাটি গ'ল। কাণৰ ওচৰতে ফাটাৰ কাৰণে বমৰ শব্দটো কাণত বৰ বেয়াকৈ প্ৰভাৱ পৰিছে। 6 মাহমান হ'ল কাণখনৰ শব্দ কৰিয়ে থাকে গুৰ গুৰ এটা শব্দ হৈ থাকে। কিন্তু 6 মাহমান হ'ল যদিও অহা সেইকাৰণে নাছিলোঁ, আমি নিজে ভাল হ'ব বুলি ভাবিছোঁ। বমৰ শব্দহে নিজে ভাল হ'ব বুলি ভাবিছিলোঁ, কিন্তু যিহেতু 6 মাহ চাইছোঁ ভাল হোৱা নাই, সেইকাৰণে আহি গ'লোঁ এইমছত। 13 তাৰিখে আমি আহিছিলোঁ। আজি হৈছে 26 তাৰিখ, কৃষ্ণৰ জন্মাষ্টমী। আজি 15 দিন হ'ল। আমি যিহেতু 13 তাৰিখে আহিছিলোঁ, আজি 26 তাৰিখ, আজি 15 দিন হ'ল। 15 দিনৰ পিছত মানে আকৌ আহিব দিছিল। ফাৰ্ষ্ট 13 তাৰিখে অহা দিনাখন মই ভিডিঅ' বনোৱা নাছিলোঁ। ভিডিঅ' নবনোৱা কাৰণ হ'ল যিহেতু মোৰ নিজৰ অভিজ্ঞতা নাই, গতিকে আপোনালোকৰ সৈতে কি শ্বেয়াৰ কৰিম সেইকাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। কিন্তু এতিয়া যিহেতু আজি ছেকেণ্ড টাইম আহিছোঁ আৰু মোৰ অলপ অভিজ্ঞতা হৈছে যে এইমছত কেনেকৈ আহিব পাৰি, কি কি কৰিব পাৰি, গোটেইখিনি অভিজ্ঞতা হৈছে। সেইকাৰণে মই ভাবিলোঁ মোৰ অভিজ্ঞতাখিনি আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ, যাতে আপোনালোকেও যদি কেতিয়াবা এইমছত আহে তেতিয়াহ'লে আপোনালোকৰ কাৰণে সহজ হ'ব। সেইকাৰণে ভিডিঅ'টো বিশেষকৈ বনাইছোঁ, বাকী একো কাৰণ নাই। চেনেলত আহিলে ভিডিঅ' বনোৱা একো কাৰণ নাথাকে, কিন্তু পাৰ্চনেল অভিজ্ঞতাখিনি যাতে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব পাৰোঁ, যাতে আপোনালোকে আহিলে আপোনালোকৰ কাৰণে অলপ সহজ হয় জনাত ৰুলখিনি। সেইকাৰণেহে বনালোঁ ভিডিঅ'টো। আৰু ভিতৰত ভিডিঅ' কৰা এলাও নাই, সেইকাৰণে বাহিৰতে ভিডিঅ' অলপ কৰি লৈছোঁ। আৰু এইমছৰ বিল্ডিংটো গোটেইটো AC, ইমান ধুনীয়া লাগে ভিতৰত থাকি। অলপো অনুভৱেই নহয় যে হস্পিটেলত আহিছোঁ বুলি। আৰু ভিতৰত বহুত ধুনীয়া ক্লিন। হস্পিটেলত অহা যেন নালাগে। আৰু যদি কোনোবা পেচেণ্ট আনে, পেচেণ্টৰ লগত যদি কোনোবা গাৰ্জেণ্ট আহিলেও বৰিং নহ'ব, কাৰণ বাহিৰৰ এৰিয়াটো ইমান ডাঙৰ, একদম পাৰ্ক টাইপৰ। ইয়াতে মানে কি ল'ৰা ছোৱালী আহিলেও বৰিং নহ'ব, ফটো উঠা বা খেলিব পাৰি তেনেকুৱা টাইপৰ। খুব ধুনীয়া এৰিয়াটো, ইমান ডাঙৰ। মই ফাৰ্ষ্ট টাইম আহিছোঁ, মোৰ বহুত বেছি ভাল লাগিছে। আৰু যেনেকৈ বাকীবোৰ হস্পিটেল বহুত লেতেৰা থাকে, এইমছৰ ভিতৰতো বহুত ধুনীয়া ক্লিন, মানে কি লেতেৰা নহয় অলপো, হস্পিটেলৰ ভিতৰত থকা যেন অনুভৱ নহয়। আৰু ইমান ধুনীয়া ঠাণ্ডা, বহুত বেছিকৈ AC দিয়া হৈ আছে। আৰু গ্ৰাউণ্ড ফ্ল'ৰ আছে, ফাৰ্ষ্ট ফ্ল'ৰ আছে, ছেকেণ্ড ফ্ল'ৰ আছে। আমি যিহেতু কাণ দেখুৱাইছোঁ, ছেকেণ্ড ফ্ল'ৰত দেখাইছিলোঁ। আৰু এটা কথা, এই এইমছখন আমাৰ মৰিগাঁও ওচৰতে, মানে ৰহাত হোৱা কথা আছিল। ৰহাত নহয়, আমিনগাঁৱত হ'ল। গতিকে আজি আমি আমিনগাঁৱত আহিব লাগিছে এইমছত। যদি ৰহাত হ'লহেঁতেন, আমাৰ মৰিগাঁৱৰ পৰা ওচৰতে হ'লহেঁতেন, বেছি টাইমো নালাগিলহেঁতেন। কিন্তু উপায় নাই, যিটো হ'বলগীয়া আছিল হ'লে। গতিকে আমি আমিনগাঁও আহিবলগীয়া হৈছে এতিয়া এইমছত, নহ'লে আমি ৰহাতে যাব পাৰিলোঁহেঁতেন, সেইটো কথা। এতিয়া এইমছৰ যোনখিনি ৰুল বা এইমছত আহিলে কি কি কৰিব লাগিব আৰম্ভণিত, সেইখিনি বিশেষ যোনখিনি প্ৰয়োজন বা মোৰ যোনখিনি অভিজ্ঞতা সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। ফাৰ্ষ্ট হৈছে মোবাইলতে প্লে' ষ্ট'ৰৰ পৰা এটা এপছ ডাউনলোড দিব লাগে, আভা আভা এপছটো প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড দিব লাগে। এপছটো ডাউনলোড দিয়াৰ পিছত এপছটো অ'পেন কৰাৰ পিছত তাতে আমাৰ যোনখিনি চেল্ফ এড্ৰেছ হয়, যেনেকৈ নাম, এড্ৰেছ, সেইবোৰ গোটেইখিনি তাত এণ্ট্ৰি কৰিব লাগে। মোবাইলতে ফ্লাপ কৰি দিয়াৰ পিছত ছাবমিট কৰিব লাগে। ছাবমিট কৰাৰ পিছত এইমছত আপোনাৰ নাম এণ্ট্ৰি হৈ যাব অট'মেটিক অনলাইন। তাৰপিছত যাব লাগে কাউণ্টাৰত গৈ দেখিবই কাউণ্টাৰত বহুত মানুহ লাইন হৈ থাকে। আৰু এইমছতো বহুত মানুহ, GMCৰ দৰে ভিতৰত গ'লে মই বাকীখিনি দেখাই আছোঁ বাৰু। কাউণ্টাৰ বহুত আছে, বিলিং কাউণ্টাৰ আছে, এণ্ট্ৰি কাউণ্টাৰ আছে, তাৰপিছত ৰিপৰ্টিং কাউণ্টাৰ আছে, বহুত আছে। তো এণ্ট্ৰি কাউণ্টাৰত গৈ পেলাই এপছটোত যেতিয়া গোটেইখিনি ছাবমিট হ'ব, তাৰপিছত এণ্ট্ৰি কাউণ্টাৰত গৈ পেলাই এখন ৰেচন কাৰ্ডৰ নিচিনা বহি দিয়ে, সেই বহীখন ল'ব লাগে। একদম ছেম ৰেচন কাৰ্ডৰ নিচিনাই বহী এখন দিয়ে।
সেই বহীখন ল'ব লাগে। বহীখনৰ দাম হৈছে 30 টকা আৰু সেই বহীখন 1 বছৰ ভেলিডিটি থাকে। ফাৰ্ষ্ট সেই বহীখনৰ কামত দিয়ে। ছেকেণ্ড টাইম যেতিয়া আকৌ ৰিপৰ্ট দেখুৱাবৰ কাৰণে মাতে বা চেকআপৰ কাৰণে মাতে বা যি কাৰণে নামাতক, যিমান বাৰে আহে প্ৰতিবাৰতে এটা টোকেন ল'ব লাগে। টোকেনটো ল'ব লাগে। ATM মেচিন টাইপৰ আছে, তাত মানুহবোৰ লাইন লৈয়ে থাকে। ভিতৰত গ'লে মই দেখাই দিম বাৰু। ATM মেচিন টাইপৰ আছে, স্ক্ৰীন টাচ হয়, ছেম ATM মেচিন টাইপৰ। তাতে মোবাইল নাম্বাৰটো যোনটো আপুনি আভা এপটো অন কৰোঁতে যোনটো মোবাইল নাম্বাৰ দিব, সেই মোবাইল নাম্বাৰটো মেচিনটোত মাৰিব লাগে, তেতিয়া টোকেন নাম্বাৰটো আহি যায়। সেই টোকেন নাম্বাৰটো লৈ ডক্টৰৰ ওচৰত যাব লাগে ছেকেণ্ড টাইম। ফাৰ্ষ্ট টাইমটো বহীখনতে হৈ যায়। ৱাহ, কি ধুনীয়া পৰিৱেশ চাওক। অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স গুৱাহাটী। এয়া এইখন হৈছে মেইন এণ্ট্ৰি গেট, এইখন য'তকি এতিয়া আমি যাম। আৰু বাহিৰৰ পৰিৱেশটো চাওক। এইটো পাহাৰ আছে ওচৰতে, ধুনীয়া সেউজীয়া পাহাৰ আৰু ইমানবোৰ বিল্ডিং আছে। চববিলাক বিল্ডিং মানে কি ডিপাৰ্টমেণ্ট বেলেগ বেলেগ। এৰিয়াটো বহুত বেছি ডাঙৰ আৰু মেইন গেটখন আছে এইখন। সেইখিনিতে মই ভিডিঅ' কৰিব লৈছিলোঁ, কিন্তু যিহেতু গেটত গাৰ্ড আছে, ভিডিঅ' কৰিব মানা কৰিলে, সেইকাৰণে নকৰিলোঁ। ভিতৰলৈ সোমাই আহিহে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু এটা কাৰণ হ'ল ভিডিঅ'টো বনোৱা। বহুতে ভাবে এইমছত মানে সকলো মানুহ আহিব নোৱাৰে বা সৰু বেমাৰবোৰ নাচায়, ডাঙৰ বেমাৰবোৰহে চায়। যি কি ভবাটো স্বাভাৱিক, আমিও ভাবিছিলোঁ, কিন্তু তেনেকুৱা নহয়। এতিয়া আহি পেলাই গম পাইছোঁ সৰু ডাঙৰ সকলো ধৰণৰ বেমাৰ চায়। যিকোনো ডিপাৰ্টমেণ্টত বেমাৰ দেখাব পাৰিব আৰু সকলো মানুহ আহিব পাৰে, সেইটো কথা। এয়া বাহিৰৰ এৰিয়াটো বহুত বেছি ডাঙৰ। এতিয়া যাওঁ ভিতৰলৈ। অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স গুৱাহাটী লিখা হৈ আছে। চাওকচোন ফুলবোৰ কিমান ধুনীয়া লাগিছে, পাৰ্ক টাইপৰ গোটেই এৰিয়াটো। এতিয়া যাওঁ ভিতৰলৈ। এইফালে এণ্ট্ৰি, যিহেতু ভিতৰত ভিডিঅ' কৰিব নিদিয়ে, গতিকে সন্মুখৰ পৰা অলপ ভিডিঅ' কৰি লৈছোঁ। এইফালে এইখিনি হৈছে ফাৰ্মাচী এৰিয়া। ইয়াতে আধা দামত ঔষধ পোৱা যায়, অমিত ফাৰ্মাচী। মানুহে লাইন লৈ আছে ঔষধ লোৱাৰ কাৰণে। আৰু এইপিনে হৈছে টেষ্টবিলাক, যিবিলাক টেষ্ট কৰাব দিয়ে, টেষ্ট কাউণ্টাৰত ইয়াতে টেষ্ট কৰাব পাৰে। এইবিলাক হৈছে কাউণ্টাৰ, বিলিং কাউণ্টাৰ আছে, নতুন এণ্ট্ৰি কাউণ্টাৰ আছে, তাৰপিছত ৰিপৰ্ট কাউণ্টাৰ আছে, বহুতবিলাক কাউণ্টাৰ আছে। ইয়াতে নতুনকৈ কাৰ্ডখন বনাব লাগে ফাৰ্ষ্ট। এইপিনে এতিয়া মই টোকেন লোৱাৰ কাৰণে লাইনত আছোঁ। এয়া হৈছে মেচিনৰ পৰা টোকেন উলিয়াব লাগে। লাইনত এক্সট্ৰা মানুহ নোসোমাব দেই। এইখন হৈছে এণ্ট্ৰি গেট আৰু ওপৰতো আছে। এইপিনে হৈছে এণ্ট্ৰি গেট। আৰু এইপিনে হৈছে এণ্ট্ৰি গেট।
এইপিনে দেখিছে এই মানুহবোৰ লাইন হৈ আছে। এই মানুহবোৰ মানে কি আভা এপটো কেনেকৈ অ'পেন কৰে যিসকলে নাজানে গাইড বহি আছে সন্মুখত, সেই গাইডবোৰে শিকাই দিয়ে। আভা এপটো অন কৰাৰ কাৰণে এই মানুহবোৰ লাইনত আছে। মানে ফাৰ্ষ্ট যেতিয়া আহে তেতিয়া আভা এপটো মোবাইলত ইনষ্টল দিব লাগে। মোবাইলত ইনষ্টল হোৱাৰ পিছত অ'পেন কৰি তাৰপিছত নিজৰ যোনবোৰ ডিটেইলছবোৰ এণ্ট্ৰি কৰাৰ পিছত ছাবমিট কৰাৰ পিছত হৈ যায়। আৰু এই সিটো চাইডে গৈ পেলাই তাৰ পৰা ল'ব লাগে। এনেকুৱা এখন বহি দিব, ৰেচন কাৰ্ডৰ নিচিনা। এইখন আমি ফাৰ্ষ্ট দিনাখন আহোঁতে দিছিলে। এইখন এই বহীখনৰ দাম লয় 30 টকা লয়। আৰু দ্বিতীয় দিনাখন যেতিয়া আহে মানে ছেকেণ্ড যেতিয়া আহিব দিব আকৌ, আমাৰ আজি ছেকেণ্ড টাইম। যিহেতু ফাৰ্ষ্ট দিনাখন মই নিজে একো প্ৰচেছবোৰ বুজি পোৱা নাছিলোঁ, সেইটো কাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। আজি ছেকেণ্ড টাইম আহিছোঁ, যিহেতু প্ৰচেছবোৰ বুজি পাইছোঁ, সেইকাৰণে আপোনালোকক ইনফৰ্ম কৰাৰ কাৰণে মই অকণমান ভিডিঅ' কৰিছোঁ। আচলতে ভিডিঅ' কৰা এলাউ নাই, য'ত গাৰ্ড আছে ভিডিঅ' কৰিব নিদিয়ে, তাত কৰা নাই মই। ইয়াতে অকণমান কৰি লৈছোঁ। আৰু চাওকচোন কিমান মানুহ। আৰু এইটো চাইডে এইবোৰ যিবোৰ মানুহ লাইনত আছে, এইবোৰ মানুহ ছেকেণ্ড টাইম। এইটো চাইডৰ মানুহৰ লাইনবোৰ ছেকেণ্ড টাইম টোকেন লোৱাৰ কাৰণে। প্ৰতিবাৰতে যেতিয়া আহিব মানে টোকেন ল'ব লাগে, এই লাইনত ধৰি মেচিনৰ পৰা টোকেন ল'ব লাগে। ইয়াতো কাউণ্টাৰৰ পৰাও ল'ব পাৰে, কাউণ্টাৰ আছে, তাত আছে কাউণ্টাৰ। আৰু ভিতৰৰ এৰিয়াটো চাওকচোন কি ধুনীয়া আৰু ইমান ডাঙৰ। আৰু গোটেই বিল্ডিংটো গ্লাছৰ হয়, মানে গোটেই বিল্ডিংটোতে আছে AC। গৰমৰ অলপো অনুভৱেই নহয়। ইয়াত যোনবোৰ মানুহে লাইন লৈ আছে, এইবোৰ আভা এপটো অ'পেন কৰাৰ কাৰণে যিসকলে নাজানে তেওঁলোকৰ কাৰণে গাইড আছে। আগৰ পিনে বহি শিকাই দিব কেনেকৈ অ'পেন কৰে। আৰু এইটো চাইডে যোনবোৰ লাইন দেখিছে, তো এই লাইনবোৰ হৈছে টোকেন লোৱাৰ কাৰণে। ছেকেণ্ড দিনাখন যেতিয়া আহে তেতিয়া টোকেন ল'ব লাগে এইখিনি লাইন। আৰু বহাৰ কাৰণে বহুত বেছি চেয়াৰ আছে। চাওকচোন কিমান বেছি চেয়াৰ আছে, ইফালেও আছে। ভিতৰত বহুত মানুহ বহি থাকিব পাৰি। ইয়াতে আহিব লাগিব। ৱেলকাম টু অল ইণ্ডিয়া ইনষ্টিটিউট মেডিকেল ছায়েন্স গুৱাহাটী, য'ত লিখা হৈছে ইয়াতে আহিব লাগিব ফাৰ্ষ্ট এপটো অ'পেন কৰাৰ কাৰণে। ইয়াত এইখিনি জেগা। এতিয়া মানুহজন যে থেৰাপিৰ কাৰণে যিহেতু চেকআপত মাতিছে, তেওঁ থেৰাপিত বহি আছে। তেতিয়াতে ভাবিছোঁ মই অকণমান ভিডিঅ' কৰি লওঁ। এতিয়া আমি আছোঁ ছেকেণ্ড ফ্ল'ৰত। গ্ৰাউণ্ড ফ্ল'ৰত বাকীবোৰ প্ৰচেছ কৰিব লাগে, যেনেকৈ নিউ এণ্ট্ৰিৰ কাৰণে। তাৰপিছত আকৌ ছেকেণ্ড টাইম আহিলে টোকেন ল'ব লাগে। সেই গোটেইখিনি কাম গ্ৰাউণ্ড ফ্ল'ৰত হয়। তাৰপিছত ফাৰ্ষ্ট ফ্ল'ৰত বেলেগ ডিপাৰ্টমেণ্ট আছে। আৰু আমি এতিয়া কাণ দেখুৱাব আহিছোঁ যিহেতু, সেইকাৰণে ছেকেণ্ড ফ্ল'ৰত আছে। তো মিষ্টাৰ কৈছে থেৰাপি ল'বলৈ। আৰু তেতিয়াতে মই অকণমান কৰিডৰটোতে ভিডিঅ' বনাই লৈছোঁ আপোনালোকৰ কাৰণে, আপোনালোকক ইনফৰ্ম কৰাৰ কাৰণে, যাতে আপোনালোকৰ যদি কেতিয়াবা কিবা প্ৰব্লেম পায় এইমছত আহিব পাৰিব। সেইকাৰণে ভাল হয় চিকিৎসাখিনি, সেইটো কথা। এতিয়া আমি এয়া লিফ্টেদি, এইফালে 2টা লিফ্ট আছে আৰু এইটো চাইডে 2টা লিফ্ট আছে। লিফ্টেদি যাম এতিয়া তললৈ। আমি লিফ্টেদি এতিয়া গ্ৰাউণ্ড ফ্ল'ৰলৈ যাওঁ। আমাৰ দেখুওৱা মেলা হৈ গ'ল। তো এতিয়া আমি দেখাই মেলি আহিলোঁ, হৈ গ'ল। চেকআপৰ কাৰণেহে আহিছিলোঁ, যিহেতু মানে থেৰাপি দিলে। থেৰাপি লোৱাৰ পিছত এতিয়া গৈ আছোঁ। তো আজি ভিডিঅ'টো বনোৱাৰ বিশেষ উদ্দেশ্য আছিলে যাতে আপোনালোকেও মোৰ যোনখিনি পাৰ্চনেল অভিজ্ঞতা সেইখিনি যাতে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব পাৰোঁ, যাতে আপোনালোকে যদি আহিব বিচাৰে এইমছত তেতিয়া আপোনালোকৰ কাৰণে সহজ হ'ব। সেইকাৰণে ভিডিঅ'টো বনালোঁ। বাকী হস্পিটেলৰ ভিতৰত ভিডিঅ' কৰা এলাউ নাই, যিহেতু কৰা নাই। আৰু বহুত বেছি ভিডিঅ' কৰাও নাই, কাৰণ হস্পিটেলৰ ভিতৰত ভিডিঅ' কৰিবলগীয়া বিশেষ একো নাথাকে, সেইকাৰণে কৰা নাই। আৰু বিল্ডিংটো গোটেইটো AC হয়, ভাল লাগে ভিতৰত থাকি। আৰু গ্ৰাউণ্ড ফ্ল'ৰ আছে, ফাৰ্ষ্ট ফ্ল'ৰ আছে আৰু ছেকেণ্ড ফ্ল'ৰ আছে। আৰু আমি কাণ দেখুৱাব গৈছিলোঁ, যিহেতু ছেকেণ্ড ফ্ল'ৰত দেখুৱাইছিলোঁ। এতিয়া দেখুৱাই মেলি ওলাই আহিলোঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো কেনেকুৱা পালে জনাব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।